নমস্কাৰ বন্ধু বান্ধৱীসকল, মমিছ ব্লগৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু হেপ্পী আছে। এতিয়া ৰাতিপুৱা 7 বাজিবোৰে হ'ল। ভাবিছোঁ আজি ৰাতিপুৱাৰ পৰা এটা ব্লগ আৰম্ভ কৰোঁ। বহুদিন ভিডিঅ' বনোৱা নাই, আজি ভাবিছোঁ আপোনালোকৰ লগত এটা ব্লগ আৰম্ভ কৰোঁ। দিনটো কি কৰোঁ কি নকৰোঁ তাকে অলপমান দেখাম বুলি। আৰু আজি ৰাতিপুৱাৰ পৰা একেবাৰে সূৰ্যদেৱতাই পূৰা ফুল ভল্টেজ দি দিছে। যোৱাকালি ৰাতিও বহুত গৰম আছিলে, ভালকৈ টোপনিয়ে নহ'ল, চকু দেখিছে একেবাৰে বহি গৈছে। আৰুতো জানেই বাচ্চা আছে, টোপনি এনেও সেনেকুৱাই হয়। আৰু ৰাতিপুৱাটো সি এলাৰ্ম আছেই, মানে 4:30-5টামানতে পৰা কেতিয়াবা 3:30মানতো উঠে, একেবাৰে এলাৰ্ম বজাই দিয়ে, চবকে গুড মৰ্ণিং কৈ দিয়ে। আৰু দিনটো কি কি কৰোঁ আপোনালোকক দেখাই যাম। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া আমাৰ পিকুৱে আইতাৰ লগত খেলি আছে, মানে মোৰ মামা আইতা হয়, পিকুৰ জেঠী আইতা। আৰু আজিকালি সি কিবা ক'ব খোজে মুখখনেৰে, কয় সি। আৰু আজিকালি নহয় সি উবৰি খাবলৈ চেষ্টা কৰি থাকে, উবৰি খাবৰ কাৰণে চাই থাকে সি। আৰু হাতখন তলত সোমাই থাকে, যেতিয়া নোৱাৰে তেতিয়া কান্দে। এতিয়া আমাৰ পিকু হৈ গ'ল। আৰু এতিয়া মই বনাম ৰাতিপুৱা খোৱাৰ কাৰণে লুচি, আৰু মাৰ কাৰণে শুকান ৰুটি আৰু চাহ। এতিয়া মই বনাই লওঁ। চাহখিনি বনাই দিলে আৰু এয়া হাজবেণ্ডৰ কাৰণে লুচি চাহ, অন চাহ তোমাৰ কাৰণে চাহ। আৰু এতিয়া চাহ পানী খাই পেলাই আজৰি। আৰু আমাৰ পিকু শুই আছে বৰ্তমান, সি শুই আছে। যেতিয়া আৰু এটা কাম আৰম্ভ কৰিম বুলি ভাবিছোঁ, মানে চাদৰ এখনত দৰি গাঁঠিব আছে বেলেগৰ হয়, অৰ্ডাৰটো ৰাখি থ'লোঁ। মানে এতিয়া অলপ চলপ কৰিব সময় পাওঁ, যেতিয়া আৰু অলপ চলপকৈ কাম আৰম্ভ কৰিম। বাকী চিলোৱা সৰু সুৰাবিলাক ৰাখি আছোঁ, মায়ে সেইখিনি চিলাই দিয়ে। ব্লাউজটো ৰখা নাই, মেখেলা চাদৰ সেইবিলাক সেইখিনি ৰাখিছোঁ, সেইখিনি মায়ে চিলাই দিয়ে। আৰু দৰিটো মই বটো, মানে কামটো আৰম্ভ কৰি থওঁ আৰু যেতিয়া সময় পাওঁ তেতিয়া মাজতে মানে অলপ চলপকৈ আৰু কামটো কৰোঁ। এদিন দুদিন তিনিদিনো লাগি যায় কেতিয়াবা এটা কাম সম্পূৰ্ণ হয়তো। আৰু সি উঠিলে তাক তেল মালিচ কৰি পেলাই গাটো ধুৱাই দিব লাগিব, তাৰ আগতে কামটো আৰম্ভ কৰি লওঁ। আৰু এতিয়া এইখন চাদৰত মই দহি গাঁঠিবৰ কাৰণে সূতাখিনি লগাম। আৰু এইফালে আমাৰ মায়ে মেচিনত কাপোৰ চিলাই আছে, সেইখন চাদৰ চিলোৱা হোৱাৰ পিছত মণি লগাই পেলাই গাঁঠিম। আৰু যেতিয়া মণি লগাই গাঁঠো সেই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া মই চাদৰখন গাঁঠিলোঁ। এইফালে মই বনালোঁ চাহ, আৰু ইয়াত আছে মিঠাই। এতিয়া আমি চাহ আৰু মিঠাই খাম। আৰু সেইফালে মায়ে ভাত বনাই আছে, আৰু বহুত গৰম ইমান ৰ'দ দিছে। আৰু এতিয়া দুপৰীয়া মই আলু পনীৰ বনাইছোঁ, আলু বিলাহী আৰু পনীৰ। আৰু এইফালে ফল পৰি আছোঁ, ফলটো হৈছেই। আৰু এইফালে মায়ে বনালে অমিতা খাৰ ভাত আৰু ভাজি বনাইছে, ভাত কেৰেলা আলু পটল। আৰু আঞ্জাখিনি হ'ল আৰু,
পিছত আৰু এতিয়া ভাত খাম আমি আৰু অলপ পিছতে যেখানে অলপ ঠাণ্ডা হৈ লওঁ আৰু এতিয়া আমি ভাত পানী খাই আজৰি তিনিটা বাজিয়ে গ'ল কিজানি এতিয়া বাৰান্দাতে অলপ বহি আছোঁ আমি আৰাম কৰিছোঁ আৰু এইফালে আমাৰ পিকু আইতাকৰ কলাটো উঠি আছে সি টোপনি যাব কিজানি এইফালে আমাৰ আইতা শুই আছে আৰু এইফালে ফোন কৰি আছে আমাৰ খুৰা ল'ৰাজন চিকিৎসা কৰি আছে আৰু ভিডিঅ'টো শেষলৈকে চাই যাব আৰু মোৰ ভিডিঅ'টো ভাল পালে যদি মোৰ লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব তো ফ্ৰেণ্ডছ এতিয়া ৰাতিয়ে হ'ল 8টামান বাজি গ'ল ভাবিছোঁ ভিডিঅ'টো শেষে কৰি থওঁ কালিলৈকে নথওঁ আৰু ভিডিঅ'টো শেষ কৰাৰ আগতে বস্তু এটা দেখাইলোঁ তেতিয়া যে মই চাদৰখনত দহি বটিছিলোঁ এইখন মোৰ গাঁঠা দহি বটা সম্পূৰ্ণ হৈ গ'ল মানে আজি পিকু ডিষ্টাৰ্ব দিয়া নাছিলে আৰু সি ধুনীয়াকৈ আছিলে বিচনাত তাৰ এতিয়া মই গাঁঠিলোঁ এইখন যি নহওক কামটো হ'ল আৰু চাদৰখনৰ বহলটো বেছি নাছিলে সেইকাৰণে সোনকালে হ'ল আৰু এইযোৰ কাপোৰৰ সেই পতি লগোৱা হৈ গ'ল মায়ে লগালে মেখেলাখন চিলোৱা নহ'লে ফলচটো নাছিলে আৰু এইযোৰ কাপোৰ মই অনলাইন আনিছিলোঁ ওচৰৰ খুৰীমা এজনী আনি দিছিলে মিক্স পাট হয় বহুদিনে হ'ল আনা চিলোৱাই নাছিলোঁ তাৰপিছত আৰু এইখন চাদৰত মই মণি লগাই গাঁঠিম বুলি ভাবিছোঁ আৰু যেতিয়া মণি লগোৱা আপোনালোকক দেখাম ভিডিঅ'টো মানে কেইদিনমান আগতে মই এটা চাদৰত দহি বটা ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টো চাই পেলাই মোক বহুজনীয়ে হোৱাটছএপত মেছেজ দিছিলে মণি লগাই পেলাই ভিডিঅ' বনাবলৈ সেইকাৰণে যেতিয়া সময় পাওঁ তেতিয়া বনাম বাৰু কাপোৰযোৰ কেনেকুৱা লাগিছে ন ক'বচোন হালধীয়া কালাৰৰ মোৰ ভাল লাগে হালধীয়া কালাৰটো আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰোঁ আৰু যিহেতু মই ইউটিউবত নতুন নতুনকৈ আহিছোঁ ভিডিঅ'বোৰ কিমান ভালকৈ বনাব পাৰিছোঁ নাজানো তথাপিতো আপোনালোকে ভাল পাব বুলি আশা কৰিছোঁ আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চায় কিন্তু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো শেষ কৰোঁ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম